নমস্কাৰ, জনাবলৈ লৈছোঁ ৰাজনীতি প্ৰেক্ষাপটৰ অন্য এক খবৰ। এবিএমচুৰ আন্দোলন কাৰ্যসূচী, বিটিআৰ চুক্তি তথা চুক্তি ৰূপায়ণৰ বিৰোধিতা কৰিলে এবিএমচুৱে। লগতে এবিএমচুৰ সাধাৰণ সম্পাদক টাইছন হুছেইনে বিটিআৰ চুক্তি ৰূপায়ণৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। পদবিদেশী সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ এবিএমচুৰ সাধাৰণ সম্পাদক টাইছন হুছেইনে বিটিআৰ চুক্তি সন্দৰ্ভত চিৰাঙত বিস্ফোৰক মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। ছাত্ৰ নেতাজনে কৈছে যে বিটিআৰ চুক্তি ৰূপায়ণ তথা বিদেশী নিৰ্বাচন শাসক পক্ষই আজিৰ তাৰিখত একাকাৰ কৰি ৰাইজক বিভ্ৰান্তৰে ভোট আদায়ৰ নিকৃষ্ট ৰাজনীতি কৰি আহিছে আৰু এই মুহূৰ্তত তেখেতৰ মন্তব্যখিনি আপোনালোকক শুনাই ল'বলৈ চেষ্টা কৰিছোঁ। চুক্তি ৰূপায়ণ আৰু বিটিচি নিৰ্বাচন শাসক পক্ষই আজিৰ তাৰিখত একাকাৰ কৰি ৰাইজক বিভ্ৰান্ত কৰি ভোটাদাৰ নিকৃষ্ট ষড়যন্ত্ৰ কৰিছে। আচলতে আমি বিটিআৰ চুক্তি স্বাক্ষৰ হোৱাৰ পৰাই কৈ আহিছোঁ যে বিটিআৰ চুক্তিখন একপক্ষীয় চুক্তি। ইয়াত সাংঘাতিকভাৱে এই অঞ্চলত বসবাস কৰি থকা সংখ্যালঘুৱে হওক বা অন্যান্য জাতি জনগোষ্ঠীসকলৰ অধিকাৰ পদদলিত কৰা হৈছে। ভূমিৰ অধিকাৰ একেবাৰে কাঢ়ি নিয়াৰ এটা ষড়যন্ত্ৰ এই বিটিআৰ চুক্তিত কৰিছে। এটা কথা আমি বাৰম্বাৰ উত্থাপন কৰি অহাৰ পিছতো আজিৰ তাৰিখত কিন্তু চৰকাৰেই হওক বা শাসক পক্ষই বা কোনো এটা পক্ষই আমাৰ কথাখিনি শুনিবলৈ ইচ্ছা কৰা নাই। আমি পোনপটীয়াভাৱে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ, বিটিআৰ চুক্তিৰ বিভিন্ন দফা সংশোধন কৰাৰ দাবীত ইতিমধ্যে আমি সংগ্ৰামৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ সিদ্ধান্ত আমি কাৰ্যনিৰ্বাহত লৈছোঁ। অনতিপলমে বিটিআৰ চুক্তিৰ বিভিন্ন দফা সংশোধন কৰাৰ দাবীত সংগ্ৰাম চলিছে আৰু চলিব। কাৰণ বিটিআৰ চুক্তিৰ 7.2 নম্বৰ যিটো দফা আছে আপোনালোকে স্পষ্টভাৱে জানে, তাত যিখিনি সাঁচ মাটি, জলাশয় মাটি, চৰণীয় পথাৰৰ পৰা ইয়াত উচ্ছেদ কৰাৰ কথা স্পষ্টভাৱে উল্লেখ কৰা হৈছে। আজি এই অঞ্চলত আপুনি বিটিচি অঞ্চলত যাওক, কিমান হাজাৰ হাজাৰ পৰিয়াল, লাখ পৰিয়াল আজিৰ তাৰিখত সাঁচ মাটি, চৰণীয় পথাৰ, পিজিয়াৰ এলেকাত বসবাস কৰি আছে। আজি পিজিয়াৰ এলেকা আমি জানো উচ্ছেদ হ'ব লাগে এই অঞ্চলৰ পৰা, চৰকাৰী মাটি যদি বেদখল হৈছে উচ্ছেদ হওক। কিন্তু এটা কথা আমি পাহৰি গ'লে নহ'ব যে ভাৰত স্বাধীন হোৱাৰ পিছৰে পৰা বিটিচিৰে বৃহত্তৰ অঞ্চলসমূহ কোনো ধৰণৰ জৰি পোৱা নাই। অৰ্থাৎ আজিৰ পৰা 60-70 বছৰ আগতে যিখিনি মানুহে ভূমিৰ পত্তা লাভ কৰিব লাগিছিল সেইখিনি মানুহ আজিৰ তাৰিখলৈকে 2020 চনলৈকে কিন্তু ভূমিৰ পত্তা লাভ কৰা নাই। আৰু ভূমিৰ সমস্যাটোৱে বিটিচি অঞ্চলৰ অন্যান্য জাতি জনগোষ্ঠীৰ সংখ্যালঘুসকলৰ এক প্ৰধান সমস্যা হিচাপে চিহ্নিত হৈ আহিছে। এই সমস্যা সমাধানৰ দাবীত আমি আন্দোলন কৰিছোঁ। কিন্তু প্ৰমোদ বড়ো, অসম চৰকাৰ, ভাৰত চৰকাৰৰ নেতৃত্বত, NDFBৰ নেতৃত্বত বিটিআৰ চুক্তি কৰি আমাৰ অধিকাৰ কাঢ়ি লোৱাৰ যি ষড়যন্ত্ৰ কৰিছে এই ষড়যন্ত্ৰ কেতিয়াও আমি সফল হ'বলৈ নিদিওঁ। কাৰণ স্পষ্ট, চৰকাৰেতো আমাৰ কথা শুনা নাই, চৰকাৰে আমাৰ কথা শুনা নাই। আমাৰ হাতত এটা অত্যাচাৰিত, নিষ্পেষিত, লাঞ্ছিত, বঞ্চিত জনগোষ্ঠীৰ সন্মুখত দুটা ৰাস্তা খোলা থাকে, হয় চাহেব, হয় হুজুৰ বুলি কৈ বৈশ্যতা স্বীকাৰ কৰা। সেইটো আমি বিটিচিৰ সংখ্যালঘু ৰাইজে নকৰোঁ। আমি সংগ্ৰামৰ পথ আমাৰ সন্মুখত খোলা আছে। বিটিচি অঞ্চলৰ লাখ লাখ সংখ্যালঘু জনসাধাৰণ, নিষ্পেষিত, লাঞ্ছিত, বঞ্চিত, অত্যাচাৰিত, শোষিতসকল, প্ৰতিটো জাতি জনগোষ্ঠীৰ জনসাধাৰণক একত্ৰিত কৰি এবিএমচুৰ নেতৃত্বত সংগ্ৰাম চলিছে। আগন্তুক বিটিচি নিৰ্বাচনতো কিন্তু এই সংগ্ৰামৰ ফল হিচাপে এই অঞ্চলত যিখিনি ৰাজনৈতিক দলে আজিৰ তাৰিখত প্ৰলোভন ৰাজনীতি কৰি আছে, আজি যিখিনি ৰাজনৈতিক দলে আজি ৰাইজক মিছা কথা কৈ ৰাজনীতি কৰি আছে যে ভূমিৰ অধিকাৰ দিব, ভূমিৰ অধিকাৰ দিব, ক'ত দিব ভূমিৰ অধিকাৰ, ক'ত লিখা আছে, কোনখন চুক্তিত লিখা আছে ভূমিৰ অধিকাৰ দিয়া হ'ব, তেওঁলোকে মিছা কথা কৈ আজি যিখিনি ৰাজনীতি কৰি আছে ৰাজনৈতিক দলসমূহে কিন্তু মুকলি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব। স্পষ্ট কথা, UPPLৰ হাতত কি আলাউদ্দিনৰ চাকি আছে নেকি? UPPLৰ হাতত আলাউদ্দিনৰ চাকি আছে যদি কৈ দিয়ক আজি প্ৰমোদ। আৰু এই খবৰটো জনাই ষ্টুডিঅ' মজাৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল PI News। ধন্যবাদ।